কি আসলে ভাল লাগিছে? আই থিংক দুই তিনি বছৰৰ পৰা হোৱা নাছিল এইটো। ডোমেষ্টিকেলি যোনে পাৰফৰ্ম কৰে তাৰ কাৰণে অলপ ৰেকগনিশ্যন পায়, অফকৰ্চ ভাল লাগে। এইটো পাতিছে, ইমান ডাঙৰকৈ পাতিছে আৰু সব ইণ্ডিয়ান টেষ্ট টীমটো আছিলে, ইণ্ডিয়ান ৱমেন্স টীমটো আছিলে। আই থিংক ডেফিনেটলি বহুত ভাল ভাল এচিভমেণ্ট। এতিয়া কিন্তু ৰিয়ান পৰাগ আমি জাতীয় দলত কেতিয়া মানে আশা কৰিব পাৰিম? এইটোতো মই জানিলেও ভাল আছিলে, মই নাজানো। যিখিনি হাতত কাম আছে সেইখিনি কৰি আছোঁ, তাৰ বাহিৰে যিখিনি হৈ আছে সেইখিনি হৈ থাকিব। মোৰ হাতত টীমত কেতিয়া পাম সেইখিনি মোৰ হাতত নাই, কিন্তু পাৰফৰ্মেঞ্চেছ হওক বা ৰেগুলাৰ কনচিষ্টেণ্ট পাৰফৰ্ম কেনেকৈ কৰি থাকিব লাগে এইখিনি মোৰ হাতত আছে। সেইখিনিতে বৰ্তমান ফকাচ আছে। আসলে ভাল লাগিছে। আই থিংক দুই তিনি বছৰৰ পৰা হোৱা নাছিল এইটো। ডোমেষ্টিকেলি যোনে পাৰফৰ্ম কৰে তাৰ কাৰণে অলপ ৰেকগনিশ্যন পায়, অফকৰ্চ ভাল লাগে। এইটো পাতিছে, ইমান ডাঙৰকৈ পাতিছে আৰু সব ইণ্ডিয়ান টেষ্ট টীমটো আছিলে, ইণ্ডিয়ান ৱমেন্স টীমটো আছিলে। আই থিংক ডেফিনেটলি বহুত ভাল ভাল এচিভমেণ্ট। এতিয়া কিন্তু ৰিয়ান পৰাগ আমি জাতীয় দলত কেতিয়া মানে আশা কৰিব পাৰিম? এইটোতো মই জানিলেও ভাল আছিলে, মই নাজানো। যিখিনি হাতত কাম আছে সেইখিনি কৰি আছোঁ, তাৰ বাহিৰে যিখিনি হৈ আছে সেইখিনি হৈ থাকিব। মোৰ হাতত টীমত কেতিয়া পাম সেইখিনি মোৰ হাতত নাই, কিন্তু পাৰফৰ্মেঞ্চেছ হওক বা ৰেগুলাৰ কনচিষ্টেণ্ট পাৰফৰ্ম কেনেকৈ কৰি থাকিব লাগে এইখিনি মোৰ হাতত আছে। সেইখিনিতে বৰ্তমান ফকাচ আছে। আসলে ভাল লাগিছে। আই থিংক দুই তিনি বছৰৰ পৰা হোৱা নাছিল এইটো। ডোমেষ্টিকেলি যোনে পাৰফৰ্ম কৰে তাৰ কাৰণে অলপ ৰেকগনিশ্যন পায়, অফকৰ্চ ভাল লাগে। এইটো পাতিছে, ইমান ডাঙৰকৈ পাতিছে আৰু সব ইণ্ডিয়ান টেষ্ট টীমটো আছিলে, ইণ্ডিয়ান ৱমেন্স টীমটো আছিলে। আই থিংক ডেফিনেটলি বহুত ভাল ভাল এচিভমেণ্ট। এতিয়া কিন্তু ৰিয়ান পৰাগ আমি জাতীয় দলত কেতিয়া মানে আশা কৰিব পাৰিম? এইটোতো মই জানিলেও ভাল আছিলে, মই নাজানো। যিখিনি হাতত কাম আছে সেইখিনি কৰি আছোঁ, তাৰ বাহিৰে যিখিনি হৈ আছে সেইখিনি হৈ থাকিব। মোৰ হাতত টীমত কেতিয়া পাম সেইখিনি মোৰ হাতত নাই, কিন্তু পাৰফৰ্মেঞ্চেছ হওক বা ৰেগুলাৰ কনচিষ্টেণ্ট পাৰফৰ্ম কেনেকৈ কৰি থাকিব লাগে এইখিনি মোৰ হাতত আছে। সেইখিনিতে বৰ্তমান ফকাচ আছে। আসলে ভাল লাগিছে। আই থিংক দুই তিনি বছৰৰ পৰা হোৱা নাছিল এইটো। ডোমেষ্টিকেলি যোনে পাৰফৰ্ম কৰে তাৰ কাৰণে অলপ ৰেকগনিশ্যন পায়, অফকৰ্চ ভাল লাগে। এইটো পাতিছে, ইমান ডাঙৰকৈ পাতিছে আৰু সব ইণ্ডিয়ান টেষ্ট টীমটো আছিলে, ইণ্ডিয়ান ৱমেন্স টীমটো আছিলে। আই থিংক ডেফিনেটলি বহুত ভাল ভাল এচিভমেণ্ট। এতিয়া কিন্তু ৰিয়ান পৰাগ আমি জাতীয় দলত কেতিয়া মানে আশা কৰিব পাৰিম? এইটোতো মই জানিলেও ভাল আছিলে, মই নাজানো। যিখিনি হাতত কাম আছে সেইখিনি কৰি আছোঁ, তাৰ বাহিৰে যিখিনি হৈ আছে সেইখিনি হৈ থাকিব। মোৰ হাতত টীমত কেতিয়া পাম সেইখিনি মোৰ হাতত নাই, কিন্তু পাৰফৰ্মেঞ্চেছ হওক বা ৰেগুলাৰ কনচিষ্টেণ্ট পাৰফৰ্ম কেনেকৈ কৰি থাকিব লাগে এইখিনি মোৰ হাতত আছে। সেইখিনিতে বৰ্তমান ফকাচ আছে।